এজে পার্টি কংগ্রেস পার্টির উপর মানে কব লাগা একো নাই ইমান দিন কৈছি ইটো পার্টিয়ে মোর রিকগনিশন দিছে ইটো পার্টি মই তিনবার এমএলএ এমএলএ বনাইছে ইটো পার্টি লৈ কব লাগে একো নাই কিন্তু পার্টির যিখিনি লিডারশিপ আছে যেটা অবস্থা এই অবস্থাখিনি যদি মই কও তেনহলে মানে কি কম বাৰু ইনকা বিবিসি কামৰ এটা পৰিৱেশ এনেকা বিবিসি কামৰ এটা বাতাবৰণ লিডাৰশ্বিপৰ ভয়ংকৰ অৱস্থা মানে কংগ্ৰেছৰ অৱস্থা মানে কংগ্ৰেছৰ মানে নেতৃত্বৰ অৱস্থাটো ভয়ংকৰ অৱস্থা হৈছে বৰ্তমান অৱস্থা যদিও মই কংগ্ৰেছ এৰা নাই আমি ৱৰ্কিং পেচিয়েণ্টো এৰিছোঁ মই কংগ্ৰেছৰ সদস্যই আছোঁ আৰু চকজ কৰিছে চকজ কৰিছে সিহঁতৰ সিহঁতৰ কথা আৰু সিহঁতে চকজ কৰিছে কিন্তু আজি এইটো পাৰ্টিত চকজ কৰিব লগা পজিশ্যনত কম আছে আৰু চকজ কৰিব লগা পজিশ্যনত নাই আজি আজি আজিৰ দিনত কাৰণ নৈতিকতাৰ ক্ষেত্ৰত যদি কথা বুলি যদি আমি কৈ থাকোঁ এতিয়া কংগ্ৰেছ পাৰ্টি কৰিছিলোঁ তিনিবাৰ মোক এম এল এ বনাইছে সেইটো কাৰণে মই ক'ব বিচাৰে নাই কিন্তু কথাটো হৈছে কি নেতৃত্বৰ যিটো অৱস্থা এইটো ভয়ংকৰ অৱস্থা এইটো কাৰণে চকজ কৰিছে কৰিছে আৰু কি কোনো সংগঠন নাইকিয়া হৈ গৈছে আজিৰ দিনত কোনো সংগঠন নাই আপুনি চাব মই দায়িত্ব সহকাৰে কৈছোঁ আৰু কিবা বি এল এৰ কথা কৈছে সিহঁতে সিহঁতে মণ্ডল পেচিডেণ্টৰ কথা কৈছে সিহঁতে সিহঁতে ব্লক ইভেন ব্লক পেচিডেণ্ট নাই বৌদ্ধ সমষ্টিত ব্লক পেচিডেণ্ট নাই মণ্ডল পেচিডেণ্টৰ হেৰি আছে ভূত পেচিডেণ্ট হৈ আছে সংগঠনিক কোনো ভেটিয়ে নাই আৰু সেইটো কাৰণে এইটো দল লৈ মই ক'ব লগা একদম হেৰিয়া নাই কিন্তু মই ভাবোঁ যে এতিয়া কংগ্ৰেছৰ এজন সদস্য হিচাপে আছোঁ এতিয়াতো মই হয়তোবা গভৰ্ণমেণ্টক কাজ কৰ্মৰ ক্ষেত্ৰত মই ছাপৰ্ট দিছোঁ বুলি বা হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি মানসিকতা মই এজ এ হেমন্ত বিশ্ব শৰ্মা এজ এ মেন মাননীয় মুখ্যমন্ত্ৰী এজ এ মেন হিচাপে তেওঁক যিমান আমি মই বৰ্তমান যিমান ৰেচপেক্ট আছে তাতকৈ দহগুণ বেছি ৰেচপেক্ট আছে তেওঁৰ মানসিকতা তেওঁৰ চিন্তাধাৰা তেওঁৰ অসমৰ প্ৰতি যিটো ভিজন যিটো অসম যখন অসমখনত কিবা কৰিব লগা যিটো এটা হেৰি আছে ইটন দিছোং ডাঙৰীয়া যেতিয়ালৈকে কৈছে আপুনি আচলতে তেওঁৰ এটা মাইণ্ডছেট এটা হৈ গ'ল আৰু এনেকুৱা এটা মাইণ্ডছেট হৈ গ'ল এজন বা দুজন মানুহক কিবা বস তুম কিয়া হে বাতাও ইয়ে কিয়া কৰণা ইয়ে কৰণা কিয়া কৰণা তো এই যিবোৰ কথাবাৰ্তা আৰু এই কথাবাৰ্তাই কংগ্ৰেছখনক একদম ডুবাই থৈছে আৰু কিন্তু আৰু এইটোৰ ক্ষেত্ৰত মই ভাবোঁ নেতৃত্ব সমান দুখী হয় আৰে গ্ৰাছৰুট লেভেল ৱৰ্কাৰৰ লগত কথা পাতিব লাগে আৰে তোমালোকে যেতিয়া গৈছে আৰু তাতে কংগ্ৰেছৰ এম এল এ কেইটাৰ লগত কথা পাতিব লাগে নালাগিছিল নেকি ৰাহুল গান্ধী ডাঙৰীয়া আহিছে পৰি গৈছে নাই হেৰিয়ে নাই আৰু য'ত কিবা অকণমান মাইনৰিটি ভোট আছে তাতেই খেলিব লগা হয় আৰু তাৰপৰাই জিকিব লাগিব দেয়াৰ ইজ এ মেণ্টেলিটি এইটো এটা মেণ্টেলিটি হৈ গ'ল আৰু এতিয়া মই কংগ্ৰেছৰ সদস্য আছোঁ কিন্তু সঁচা কথাখিনি যদি কওঁ যদি তেনেহ'লে এটা ভয়ংকৰ কথা আৰু কংগ্ৰেছ বুলি মই ভাবোঁ যে এই যে কংগ্ৰেছৰ বৰ্তমান ৰাজীৱ বৱন যিটো আছে মই কংগ্ৰেছৰ সদস্য হয় ৰাজীৱ বৱন যিটো আছে এই ৰাজীৱ বৱনত বৰ্তমানে ৰাজীৱ বৱনখন কিমান দিন খোলা থাকিব এইটোলৈ প্ৰশ্ন আছে সেইটো কাৰণে মই সদস্য হিচাপে যেতিয়া আছোঁ আৰু আজিলৈ ইমান কথাবিলাক নকওঁ এই পাৰ্টিত সদায় ব্লেম থাকি দি থাকা আৰু ভাই কি কথা এইটো কথা হ'ল নেকি এইটো কথা হ'ল নেকি যে বিধায়ক অখিল গগৈয়ে ৰাহুল গান্ধীক কিবা এটা ক'ব আৰু ৰাহুল গান্ধীক গোটেইকেইটা এম এল এক একদম যি তি কথা ক'ব আৰু এইটো কথা হ'ল নেকি আমাৰ পাৰ্টিটো আমি চলাইছোঁ না বেলেগ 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 কিবা এটা অখিল গগৈ চলাইছে আৰু তাৰমানে কি কথা আমি ধৰিব পাৰোঁ আৰু কাষত কি কোনে বহা আছে যে আমাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি আছে সি হাই আছে এম এল এ কেইটাৰ এগেইনষ্টত কৈ আছে সি হাই আছে ছেফগাৰ্ড দিব লাগিছিল গাড়ীত বিয়া মিটিং হৈছে গাড়ীখন ধুনীয়া গাড়ীটো মই ক'বলৈ বিচাৰে নাই এইবিলাক জানে গাড়ীৰ পজিশ্যনটো কি আছে কিন্তু এই যেতিয়া গাড়ীত কথা হৈছে তেতিয়া প্ৰদেশ কংগ্ৰেছ সভাপতি ক'ব লাগিছিল যে আপুনি পণ্ডতা পাৰ্টিৰ লগত কিবা মিত্ৰতা কৰিলে তেতিয়া মই এগেইনষ্ট কৰিছিলোঁ পণ্ডতা পাৰ্টিকেইটা যিকেইটাৰ এক্সিষ্টেঞ্চ নাই যিকেইটা পাৰ্টিয়ে নাই আৰু কিয় কৰিব লাগে দুই চাৰিটা পাৰ্টি বাদ দি কেনে কৰিব নালাগিছিল আজিৰ দিন এনেকৈ এটা পৰিৱেশ হৈছে সেইটো কাৰণে আমাৰ কংগ্ৰেছ পাৰ্টি যদি বেলেগৰ ইনষ্ট্ৰাকশ্যনত যদি ৰাহুল গান্ধীত কোৱাৰ পিছত যদি এনেকুৱা হয় যদি তেনেহ'লে এইটো পাৰ্টিত ভাগ্য হৈছিল মাজুলীৰ হেৰিয়াত যোৱাৰ কাৰণে যেতিয়া নৈৰে যাবলৈ মোৰ এটা সৌভাগ্য হৈছিল মই তেতিয়া সুধিলোঁ আৰু যে ঘটনাটো কি বিস্কুট খোৱাৰ ঘটনাটো কি তেতিয়া তেখেতে অপেনলি ক'লে আৰু যে নাই হয় ইটো প্লেটৰ পৰা মই পিডিক ৰাহুল গান্ধী ক'লে যে পিডিক মই বিস্কুটটো দিছোঁ আৰু মোক অপেনলি ক'লে মানে মানা কৰা নাই বস্তুটো ইমান দিনে আমাৰ মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈছিলে আৰু মুখ্যমন্ত্ৰী যিটো কথা আছিলে মই ভাবিছিলোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়া হয়তোবা পলিটিকেলি কথাবিলাক কৈছে আৰু যে নাই পলিটিকেলি কৈছে এইবিলাক হয়তোবা পলিটিকেলি কিবা ডিফেণ্ড কৰিবৰ কাৰণে এতিয়া যেতিয়া আমি ৰাহুল গান্ধী ডাঙৰীয়া যেতিয়া সুধিলোঁ যেতিয়া তেওঁ কৈ দিলে আৰু হয় ইটো প্লেটৰ পৰা দিছোঁ আৰু দেট মিনছ কি অকণমান মানে কাৰ্চি যিটো আছে এই কাৰ্চিটো নাই সেইটো কাৰণে আজিৰ দিনত লিডাৰশ্বিপৰ যদি এনেকুৱা যদি অৱস্থা হয় যদি তেনেহ'লে গ্ৰাছৰুটত কি চলি আছে চাওক আৰু এটা পাৰ্টি চলিব লগা হয় যদি তেন লিডাৰশ্বিপটো ষ্ট্ৰং লিডাৰশ্বিপ লাগিব লিডাৰশ্বিপৰ এই অৱস্থা হয় যদি আজি ন্যায় যাত্ৰা কিয় ন্যায় যাত্ৰা দৰকাৰ আছে ন্যায় যাত্ৰা কিবা দৰকাৰ আছিল নেকি আজি কিয় ন্যায় যাত্ৰা লাগে আৰে কেনেকুৱা ইলেকশ্যন খেলিব
গেম প্লেনটো ঠিক কৰিব লাগিছে আজি নিয়ায়াতা লৈ ফুৰি আছে আৰু কি 10 20 টা গাড়ী লৈ ফুৰি আছে ইবিলাক এনেকৈ নচলিব আজিৰ দিনত যিটো পৰিৱেশ হৈছে এনেকুৱা পৰিৱেশ হয় যদি তেনেহ'লে ইটো পাৰ্টিৰ মানে যমনিকা হ'ব বুলি মই মন লাগিছে কিন্তু পাৰ্টিটো মই পাৰ্টিলৈ ক'বলৈ বিচৰা নাই আৰু এই পাৰ্টিত মই তিনিবাৰ এমএলএ বনাইছোঁ এই পাৰ্টিটোক মই বহুত বহুত দিছে পাৰ্টি পাৰ্টিখনে এই পাৰ্টিৰ প্ৰতি মোৰ চিম্পেথি আছে পাৰ্টিৰ প্ৰতি মোৰ হেৰি এটা আছে কিন্তু যিটো পাৰ্টিৰ লিডাৰশ্বিপৰ এনেকুৱা অৱস্থা হয় ইটো পাৰ্টিৰতো এনেকুৱা এটা অৱস্থা হ'বই আৰু